সেইটো মনত ৰাখিবা ভাৱেল 5টা কিন্তু চাউণ্ড কিমান দিব 20টা তাৰমানে সেইটো আমি ভালকৈ শিকিব লাগিব হ'ল এতিয়া মই কেইটামান বস্তু শিকাম দেই চবে একদম মন দি শুনিবা আমাৰতো আ বুলি ক'লে এটাই চাউণ্ড হয় নহয় ইংলিছত আ 4টা চাউণ্ড আছে মনত থাকিব কেইটা চাউণ্ড আছে আ 4 ডিফাৰেণ্ট আ চাউণ্ডছ এইটো আ বা এইটো হিন্দী আখৰত লিখি দিলোঁ আ মই এনেকৈ দেখুৱাইছোঁ এক দুই তিনি চাৰি প্ৰথমটো আহোঁ এইটো ZUN এতিয়া এটা এটাকৈ হা এতিয়া কোনটো ল'লোঁ এইটো ল'লোঁ হ'ল 1 নম্বৰটো লৈছোঁ এতিয়া হা 4টা আ চাউণ্ডৰ প্ৰথমটো মোৰ ফালে ভালকৈ চোৱা ওপেন চুটি আ ওপেন আ মুখখন মেলা আ চুটি আ হ'ল আৰু এইটো হ'ল ওপেন দীঘল আ হ'লনে কথাটো বুজিলে আচ্ছা এতিয়া ওপেন চুটি আ কাপ দীঘল হৈছে নেকি নাই কাপ আ আ হাত এতিয়া এই বস্তুটো আমি ফনেটিক্সত লিখিলে কেনেকৈ লিখিম ক আ ডিক্সনাৰীত এনেকৈ থাকিব বুজি পালানে এতিয়া চাই ল'বা এইবিলাকতো আমি চিনাকি হ'ব এনেকুৱাতো শব্দ থাকে যিবোৰ অচিনাকি কেনেকৈ জানিম চাব লাগিব কি ডিক্সনাৰী এইটো মই লিখি দিম পাছত আ কেনেকুৱা শ্বৰ্ট ওপেন আ শ্বৰ্ট চাবা দেই মই কি কৈ আছোঁ সেইটো আকৌ পিছত আহিব SHOT শ্বৰ্ট SHOT শ্বৰ্ট SHORT শ্বৰ্ট SHOT শ্বৰ্ট শ্বৰ্ট SH শ্বৰ্ট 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 SHORT শ্বৰ্ট O শ্বৰ্ট শ্বৰ্ট ওপেন আ ক্লিয়াৰ কাপ হাত বাট কাপ রান গান সান সান একেই মান্থ থট উচ্চারণ মান্থ
ন টান সেইটোৱে স্পেচিয়েল ইয়াত লিখি লোৱা ও আছে কিন্তু আ হ'ব টান 1 টন ওজন নহয় এইটো অসমীয়াত ভুল খেলে টান 1 টান টন নহয় ডাজন ডজন নহয় ডাজন আমাৰ মাহঁতে ভাল দৰ্জন ৰ আৰু ৰ আছে তাৰ ডাজন দা দ আ জ ন ডাজন আভন ওভেন নহয় কিন্তু আভন আভন আ ভন এইটো হ'ল এনেকুৱা টান আনিয়ন অনিয়ন নহয় মানে আনিয়ন আভন আমি যে দোকানত অভেন এটা দিয়কচোন ইলেক্ট্ৰিকেল অভেন বুলি বস্তুৱেই নাই আভন আভন ইটোও কাম নাই ইটোৱে যে হ'ব এনেকুৱা নাই মানে যেনেকৈ চাদন হ'ল চাদেন নহ'ল আভন হ'ল অভেন নহ'ল মানে আভন আনিয়ন আনিয়ন হ'ল